নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। শিল্পী সমাজৰ বাবে পুনৰ আহিছে আন এটি দুখৰ খবৰ। কোনেও ভবাই নাছিল যে তেওঁ এনেকুৱা অৱস্থা হ'ব। দুৰ্ঘটনাত আহত হৈছে বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন নটিয়াল। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি হৈ আছে। জানিব পৰা মতে তেওঁ নিজৰ ঘৰৰ চিৰিৰ পৰা পৰি যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে। আঘাত পাইছে কঁকাল, হাত আৰু মূৰত। উল্লেখযোগ্য যে তেওঁ সোঁহাতখন অস্ত্ৰোপচাৰ কৰা হ'ব। আমি আমাৰ চেনেলৰ পৰা জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী অতি সোনকালে সুস্থ হওক তাৰেই কামনা কৰিছোঁ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেনে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।